ইতিমধ্যে আমি সকলোখিনি বিষয় উত্থাপন কৰিছোঁ এফ আই আৰ কিয় দিছোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে অসমত সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰিব খুজিছে আৰু তাৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰৰোচনামূলক বক্তব্য ৰাখিছে কেতিয়াবা যদি লক্ষ্য কৰি লৈছে সাংবাদিক বন্ধুসকলক কেতিয়াবা কৃত্ৰিম বানপানী কেতিয়াবা জনসংখ্যা বৃদ্ধি কেতিয়াবা বিশ্ববিদ্যালয় বিশ্ববিদ্যালয়ৰ গৰাকী বা উপাচাৰ্য বা প্ৰ উপাচাৰ্য তাৰমানে যিকোনো এটা বিষয় লৈ তেওঁ সাম্প্ৰদায়িকতাৰ পৰিৱেশ সৃষ্টি কৰি মানুহৰ মাজত ধৰ্মৰ নামত মানুহৰ নামত সম্প্ৰদায়ৰ নামত এটা সাম্প্ৰদায়িক পৰিৱেশ গোষ্ঠীগত সংঘাতৰ পৰিৱেশ সৃষ্টি কৰিব খুজিছে যাৰ কাৰণে আজি আমি এফ আই আৰ দিছোঁ আৰু এফ আই আৰ স্পষ্টভাৱে কৈছোঁ অসমত সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হ'লে তাৰ কাৰণে জগৰীয়া হ'ব হিমন্ত বিশ্ব শৰ্মা আৰু এই যে সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিব খুজিছে বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনাৰ কথা কৈছোঁ আৰু কৈছোঁ যে এইবোৰৰ যোগেদি তেওঁ মানুহক প্ৰৰোচিত কৰিছে বিভিন্ন গোষ্ঠীক তেওঁ বিভিন্ন ধৰণে বিভাজনৰ ৰাজনীতিৰ মাজলৈ ঠেলি দিব খুজিছে আৰু এই যে সংবিধানৰ যিটো মূল মানে ধাৰা এইটো ৰক্ষা কৰিব পৰা নাই সংবিধান ৰক্ষা কৰিব পৰা নাই আইন ৰক্ষা নকৰি আইন আৰু সংবিধানক ভৰিৰে মোহাৰি নিজেই এগৰাকী গোষ্ঠীগত সংঘৰ্ষ বা সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টিকাৰী এগৰাকী ব্যক্তি হিচাপে নিজে যিটো কাম কৰি আছে তাৰ বিৰুদ্ধে কেছত আমি থানাত কেছ দিছোঁ আৰু কৰায়ত্ব কৰিবৰ কাৰণে দাবী উখাপন কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে কৰা এই মন্তব্য আৰু শেহতীয়াকৈ তেওঁ বেলেগ বেলেগ মানুহ ব্যৱহাৰ কৰিছে যোৱাকালিৰ পৰা এ আই ডি এফ সক্ৰিয় হৈছে আৰু দেখিছোঁ যে এ আই ডি এফৰ এগৰাকী এগৰাকী বিধায়কে ধৰ্মৰ ভিত্তিত সংৰক্ষণ দি চাইছে আমি আজি ইয়াৰ পৰা স্পষ্টকৈ কৈ দিব খুজিছোঁ আমাৰ সংৰক্ষণ সাংবিধানিকভাৱে হ'ব লাগিব অসম চুক্তিৰ ছয় নম্বৰ দফামতে হ'ব লাগিব এই ধাৰ ধৰ্মৰ নামত যিটো সংৰক্ষণত তেওঁলোকে চিন্তা চৰ্চা কৰিছে আমাৰ আমি এইটো তীৱ বিৰোধী আৰু এইটোৰ যোগেদি হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ বেলেগ বেলেগ যিবোৰ এজেণ্ট এইবোৰ ব্যৱহাৰ কৰা আৰম্ভ কৰিছে যোৱাকালি এ আই ডি এফে তেওঁলোকে প্ৰতিবাদ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে নিজেই কৈছে যে আটাইতকৈ যদি মুখ্যমন্ত্ৰীয়ে দুখ পাইছে ধুবুৰী সমষ্টিত বদৰুদ্দিন আজমল পৰাজিত হোৱাৰ পিছত আৰু সেইকাৰণে এতিয়া তেওঁলোকে এই তেওঁলোকৰ এজেণ্টসমূহক ব্যৱহাৰ কৰি সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰিবৰ কাৰণে উঠি পৰি লাগিছে নে আমি এটাই আহান জনাইছো যে সকলোৱে সংযম হৈ সকলোৱে শান্তি সম্প্ৰীতি শৃংখলাত ৰাখক কাৰণ আমাৰ অসমত ৰাজ্যত আইনৰ শাসন হ'ব লাগিব আইনৰ দৃষ্টিত সকলো নাগৰিকে সমতাৰ অধিকাৰ পাব গতিকে এই যিটো তেওঁলোকৰ বিভাজনকামী চিন্তা আইন বিৰোধী যিটো চিন্তা ইয়াৰ আমি সকলোৱে বিৰোধিতা কৰিছোঁ আৰু সকলো সমগ্ৰ অসমৰ ৰাইজক শান্তি সম্প্ৰীতি বৰ্তাই ৰাখিবৰ কাৰণে আহান জনাইছোঁ